নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অসমীয়া জ্যোতি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোবোৰ ভালে কুশলে আছে। আজি এটা ৰেচিপি লৈ আহিছোঁ, আমাৰ একেবাৰে ঘৰুৱাহী বস্তু। সেইটো হৈছে মানকচুৰ ঠাৰি মাছ দি ভজা এটা ৰেচিপি, খুব ভাল লগা ৰেচিপি। যোনে খাইছে সেই সকলোৱে জানেই হয়তো, আৰু যিসকলে নাজানে ভাবিলোঁ ৰেচিপিটো খুবেই উপযোগী হ'ব বুলি। এতিয়া এই ৰেচিপিটো আহকচোন কিদৰে মই বনালোঁ খুব সহজ পদ্ধতিৰে। আৰু যদি ভাল লাগিল তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব, কমেণ্ট বক্সত জনাব কেনেকুৱা পালে। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো এতিয়ালৈকে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ, আৰু কাষতে থকা বেল আইকনটো দবাই দিব। এতিয়া আহকচোন কিদৰে মই বনালোঁ এবাৰ চাই লওঁ। এতিয়া এয়া লৈছোঁ মই মানকচুৰ ঠাৰি, ক'লা মানকচু। এইটো খাবলৈ খুব ভাল লাগে। এনেকুৱা মই প্ৰায় 6-7 ডাল এনেকুৱা টুকুৰা লৈছোঁ, এনেদৰে বাকলি গুচাই কাটি লৈছোঁ। আৰু এয়া লৈছোঁ এইখিনি লৈ, আৰু এয়া লৈছোঁ ৰঙালাও এচিটা, সৰু সৰুকৈ এনেদৰে কাটি লৈছোঁ। আৰু এইফালে লৈছোঁ ডাঙৰ পিঁয়াজ এটা, আদা নহৰুৰ পিচা, তেজপাত। এতিয়া এইফালে কেৰাহীটো গৰম কৰি মই প্ৰায় তেল 3 চামুচ দিছোঁ, ডাঙৰ চামুচৰ। আৰু পাঁচফোৰণ কেইটামান ভালদৰে ৰঙচুৱাকৈ ভাজি প্ৰথমে পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজিব, একেবাৰে দেৱাই পেলাব নালাগে, কিন্তু অলপ ৰঙচুৱাকৈ ভাজিব লাগিব। তেজপাতকেইটাও দি দিব, প্ৰথমে তেলতেই দিব পাৰে বা পিছত দিলেও হয়। যদি কেঁচা তেজপাত থাকে তেতিয়াহ'লে পিছত দিলে বেছি সোৱাদ হয়। আৰু ল'লোঁ মই কলাখাৰ। এইফালে লৈছোঁ গৰম মছলাৰ পিচা অকণমান। এয়া মোৰ পিঁয়াজখিনি এনেধৰণৰ ৰঙচুৱা হৈ গৈছে। আৰু আদা নহৰুৰ বটাকণো মই দি ভালদৰে আকৌ ভাজি ল'ম। দেখিছে, এইদৰে মছলাকণ ভালদৰে ভাজি ল'ব লাগিব, তেতিয়াহে ভাজিখনৰ সোৱাদটো ধুনীয়া হ'ব। এতিয়া ইয়াত গোটেই পাচলিখিনি অলপ অলপকৈ ঢালি দিম। যদিও বা সৰহ হৈ গৈছে কেৰাহীটোত, কিন্তু এইখিনি তৎক্ষণাতেই জহি যায়, গতিকে চিন্তা কৰিবলগীয়া একো নাই। আৰু ভালদৰে মছলা তেলখিনিৰ লগত মিলাই ভাজিখন লৰাই দিব। খুব এটা সোৱাদ লগা ৰেচিপি এইটো। আমাৰ অসমীয়া সমাজত এইবোৰৰ প্ৰচলন একেবাৰেই চলিয়েই থাকে, আৰু খাবলৈও ভাল, কোনো দেহৰ কাৰণে ক্ষতিও নাই, গতিকে আমাৰ খাদ্যবোৰ এনেকুৱাই হয় সদায়। এতিয়া ইয়াত নিমখ দিলোঁ সোৱাদ অনুসাৰে, হালধি দিলোঁ 1 চামুচ সৰু চামুচৰ। হালধিটো নিদিয়াকৈও পাৰি যিহেতু খাৰ দিম, কিন্তু মই দিছোঁ। আৰু এতিয়া এইখিনি সিজিবৰ কাৰণে ঢাকোন দি দিলোঁ। এয়া চাওক, একেবাৰে আধাখিনি হৈ গ'ল, কাৰণ কচুখিনি একেবাৰে সিজি জহি গৈছে আৰু ৰঙালাও সোনকালেই সিজি যায়। এইখিনি ভালদৰে লৰাই দিব লাগিব অকণমান ভাঙি। এতিয়া খাৰণিখিনি দি দিলোঁ, মই খাৰণি ডাঙৰ চামুচৰ 1 চামুচ দিছোঁ, আৰু গৰম মছলা পিচাকণ মই দি দিছোঁ। খাৰণি দিয়াৰ কাৰণে যিহেতু হালধিও দিছোঁ, সেয়ে ৰঙা নিচিনা হৈ গৈছে, কিন্তু খাই কি যে টেষ্টি হৈছিল, মুখত সোৱাদটো এতিয়াও যেন লাগি আছে। এতিয়া ভালদৰে লৰাই দিব আৰু মাছকেইপিচ দি দিব। মাছৰ লগত যিকোনো বস্তুৰ সোৱাদটো বৰ সুন্দৰ উঠে, নাজানো, কিন্তু মই হয়তো ভাল পাওঁ কাৰণেই নে সঁচাকৈয়ে সেইটো নাজানো বাৰু, কিন্তু খুব ভাল হৈছিল ভাজিখন। এতিয়া এইখিনি লৰাই দিলোঁ, অলপ ভাঙি দিছোঁ, আমাৰ ভাজি ৰেডি হৈ গ'ল। ভালদৰে লৰাব সাৱধানেৰে, যাতে মাছখিনি ভাঙি নাযায়। আৰু মাছৰ মূৰ থাকিলে ভাঙি পেলাইও দিব পাৰে, কিন্তু আজি এইদৰে বনালোঁ। এতিয়া যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কৰিবলৈ নাপাহৰিব। ধন্যবাদ জনাইছোঁ আৰু আজিলৈ বিদায় লৈছোঁ।